So yeah, hello everyone. আজি 18 মে পেপাৰখন ডিছকাছ কৰিব যাওঁ কি আছিলে সেইখিনি আমি চাই ল'ম চ' চাওঁ ইয়াত ফাৰ্ষ্টত আছে ক্ৰেডিট স্পেন ইন ফৰেক্স টু কাম আণ্ডাৰ LRS এণ্ড টেক্স 20%. চ' LRS কি হয় লিবেৰেলাইজ ৰেমিটেঞ্চ স্কিম হয় এইটো লিবেৰেলাইজ ৰেমিটেঞ্চ স্কিম চ' কি হৈছে যোনখিনি ক্ৰেডিট কাৰ্ড আমাৰ ফৰেক্স মানে গম পাইছে না ফৰেক্স ৰিজাৰ্ভ ফৰেনৰ থাকে মানে ফৰেক্স ৰিজাৰ্ভ আমাৰ ফৰেন মুদ্ৰা যিমান আহে সেইখিনিক কয় ফৰেক্স ৰিজাৰ্ভ ঠিক আছে ইনকাম ফ্ৰম এব্ৰড ইন শ্বৰ্ট আৰু টু কাম আণ্ডাৰ LRS এণ্ড টেক্স 20%. যোনখিনি ক্ৰেডিট কাৰ্ডৰ স্পেণ্ড কৰোঁ আমি ফৰেক্সত মানে সেইটোৱে কৈছে ইণ্টাৰনেশ্যনেলত কৰোঁ সেইখিনি আণ্ডাৰত আহিব লিবেৰেলাইজ ৰেমিটেঞ্চ স্কিমৰ আৰু সিহঁতৰ টেক্স হ'ব 20%. টেক্স কালেক্টেড এজ চ'ৰ্চ TCS বুলি কয় ন এইটো এটা TDS আছে টেক্স ডিডাক্টেড এজ চ'ৰ্চ এটা TCS আছে এটা চ' এইটো আৰ্টিকল পঢ়ি ল'ব এইটো ফুল্লি কনচেপচুৱেল আৰ্টিকলটো GS3 ইকনমি কনচেপ্ট লাগিব দেই GS3 হয় আৰু এইটো কনচেপচুৱেল এইটো পঢ়ি ল'ব তাৰপিছত কোৱাড মিট কেঞ্চেল হৈ গ'ল PM2 হেড উইথ অষ্ট্ৰেলিয়া ভিজিট আমাৰ কোৱাড অভিয়াছলি আপোনালোকে জানে যে কোৱাডৰ মেম্বাৰ কোন আছে হয়নে চ' কোৱাড মেম্বাৰ্ছখিনি চাব আফটাৰ ডেট এইটো কেঞ্চেল কৰিলে আমাৰ এইটো কোন USA প্ৰাইম মিনিষ্টাৰে কেঞ্চেল কৰিছে মানে জো বাইডেনে কেঞ্চেল কৰিলে কিবা তেওঁ কিবা আছে আৰু সেইটোৱে ইমান ডিটেইলছ নালাগে জাষ্ট কেঞ্চেল সেইটো চাওক বন্দে ভাৰত কি হয় বন্দে ভাৰত আমাৰ ইণ্ডিয়াতে আছে নে USAত আছে সেইটো বস্তু চ' ফাৰ্ষ্টত বন্দে ভাৰত হয় কি ইউটো নয় চবেই জানিব লাগিব বন্দে ভাৰত কি হয় খোৱা বস্তু নে পিন্ধা বস্তু নে ট্ৰেইন চ' ট্ৰেইন হয় কি হয় ট্ৰেইন নে নৰ্মেল ট্ৰেইন নে কি ট্ৰেইন চ' সেইবিলাক ফিচাৰ্ছ অলপ জানিব লাগিব বন্দে ভাৰতৰ তাৰপিছত চাৰিটা জেগাত নতুনকৈ দিছে আমাৰ চাব পাৰে আমাৰ গুৱাহাটীতো দিছে গুৱাহাটীতো নিউ জলপাইগুৰি ৰাজধানী 6 hours 30 minutes বন্দে ভাৰতে 6 ঘণ্টা ল'ব ইমান ডিফাৰেঞ্চটো একো নাই কিন্তু ইয়াৰ বন্দে ভাৰতত ফেচিলিটিছখিনি ভাল আৰু নতুন মই উঠা নাই উঠিব লাগিব যদি কোনোবাই উঠিছে ক'বচোন কেনেকুৱা মই এনেই ভিডিঅ'জবোৰ দেখিছোঁ তাৰপিছত চ' এইটো চাব ইমান খাছ নহয় কিন্তু জানাটো উচিত আৰু যে নতুন চাৰিটা ৰুট হৈছে নতুন চাৰিটা ৰুট গুৱাহাটীটো নিউ জলপাইগুৰিটোতো চালোঁ মুম্বাইতো গোৱা হ'ব এটা দেলহিটো দেহৰাদুন ৰাঞ্চি টু পাটনা ঠিক আছে তাৰপিছত এইখিনি ইয়াৰ কি ফৰৱাৰ্ড হৈছে কোৱাড মিটিঙৰ কোৱাডত কোনকেইখন কাণ্ট্ৰি আছে অষ্ট্ৰেলিয়া আছে US আছে ইণ্ডিয়া আছে জাপান আছে অ'কে এতিয়া G7তে সেইকেইখন কাণ্ট্ৰি মিট হৈ যাব অষ্ট্ৰেলিয়া US ইণ্ডিয়া জাপান চ' এক্সট্ৰাকৈ এতিয়া কোৱাড মিটিংটো নকৰে কিন্তু এনে কাইণ্ড অফ মিটিং টাইপ হৈ যাব অষ্ট্ৰেলিয়া US ইণ্ডিয়া জাপান কাৰণ মিট কৰিব ন এতিয়া G7ত তাৰপিছত একো নাই ইয়াত এইটো স্কেমবোৰ যে হৈ থাকে ন এইটো স্কেমৰ আছিলে নিউজটো মোৰ যিমান মনত আছে এইটো স্কেমৰ আছিলে ইম্পৰ্টেণ্ট নহয় বাৰু ষ্টিল অলপ কিনো হৈছে কেছটো এনেই পঢ়ি চাইছিলোঁ আজিকালি বহুত চাইবাৰ ফ্ৰড হৈ আছে কিন্তু বহুত চাইবাৰ ফ্ৰড হৈ আছে আমাৰ অলপ এইভাবেই থাকিব চাইবাৰ ফ্ৰডৰ পৰা তাৰপিছত নিউট্ৰিয়েণ্ট বেছ ছাবচিডি ফৰ খাৰিফ 23 গেটছ কেবিনেট নট নিউট্ৰিয়েণ্ট বেছ ছাবচিডি চাৰিটা আছে দেই নাইট্ৰজেন এইটো NPKs বুলি কয় NPKs আচলতে NPK থাকে ছালফাৰটো লাগি গৈছে নাইট্ৰজেন ফছফৰাছ পটাছ আৰু ছালফাৰ আমাৰ এতিয়া খাৰিফ ছিজনৰ এতিয়া শ্ব' কৰিব ন এতিয়া মানে দিব আৰু আপোনালোকক কৰা হৈ গৈছে শ্বয়িং কৰা হৈ গৈছে মানে শ্ব' মানে লগাব এতিয়া খাৰিফ ক্ৰপছ কি হয় শ্বয়িং টাইম কেতিয়া হাৰভেষ্ট টাইম কেতিয়া
এইখিনি ইম্পৰ্টেণ্ট হয়, বেছিক। এগ্ৰিকালচাৰ হয় এইটো জিঅ'গ্ৰাফিটো আপোনালোকে পাব, এইটো আপোনালোকে GS 3 পাব। তাৰপিছত ইয়াত ছাবচিডি দিব, সেইটো কথাই কৈছে, আৰু এইবাৰ বেছি দিব ছাবচিডি আগতকৈ, আৰু দামো বিশেষ একো বঢ়া নাই, য'ত নেকি বেলেগ দেশত বহুত দাম, সেইটো কথা ইয়াত কৈছে। এডিটৰিয়েলত IBC কথা আহিছে, ইনচলভেঞ্চি এণ্ড বেংক্ৰাপচি কোড, স্মাৰ্টাৰ কোড এইটো পঢ়ি ল'ব, এইটো আজি আছে কালি নাই, নিউজটো তেনেকুৱা। মণিপুৰৰ কথাটো চলি আছে, মণিপুৰ আপোনাৰ মানে হেডলাইন মেইটি আৰু মানে কুকিলেণ্ড লাগে, তেওঁলোকক এই কুকিলেণ্ডটো পঢ়িব, এইটো ইছ্যুটো মানে আহি আছেতো নিউজত, পেপাৰত, ইছ্যুটোৰ ওপৰত আপডেট থকাটো ভাল মানে, চ' আপডেট ৰাখিব নিজৰ। এইটো HAR মানে হেভ এ ৰিড, মানে পঢ়িব এবাৰ হ'লেও, ৰাফলি পঢ়িলেও পঢ়িব, ঘুচিব নালাগে। নিউ পেঞ্চন পেক, এইটো NPSৰ কথা কৈছে, নিউ পেঞ্চন স্কিম, আগতে অল্ড পেঞ্চন স্কিম আছিলে, চ' এই দুটা ডিফাৰেঞ্চটো আমি জনাটো উচিত হয়। অল্ড পেঞ্চন স্কিম কেতিয়া শেষ হ'ল আৰু নিউ পেঞ্চন স্কিম কেতিয়া আহিলে আমি জনাটো মানে আমি জানিব লাগে। চ' extending pension to the spouse benefits and minimum এইখিনি গোটেইখিনি চাব, এনেই মই পঢ়িছিলোঁ, পঢ়াৰ পিছত ইয়াৰ পৰা কিন্তু ল'ব পাৰে দেই, এবাৰ ক্লাছটো লৈ নিজৰ নোটছ বনাব পাৰে, ইয়াতো মেটেৰিয়েলো চাব পাৰে ক'ৰবাৰ পৰা, এইটো ইম্পৰ্টেণ্ট হয়, কিন্তু এইটো ইম্পৰ্টেণ্ট হয় স্কিম, অল্ড পেঞ্চন স্কিম, নিউ পেঞ্চন স্কিম, যোৱা বছৰৰ পৰা চলি আছে। দি বেষ্ট মেডিচিন, এইটো মই পঢ়িলেও মোৰ ৱৰ্থ ইট নালাগিলে, সেইকাৰণে মই ছাজেষ্ট নকৰোঁ, আৰু ইম্পৰ্টেণ্টো নহয়, কিয় নহয় কওক, ৰাইটাৰ ইজ এ BJP MP, চ' অবভিয়াছলি গম পাইছে ন। US কোডে 2611 আমাৰ কেছত ৰাণা বুলি এজন মানুহ আছে, তেখেতৰ যোনখিনি মানে US গভৰ্ণমেণ্টত কেছ আছিলে, সেই কেছখিনি মানে অলপ চাইছে মানে দে হেভ টেকেন দি এপ্ৰুভেল, আৰু এতিয়া তাৰ ওপৰত মানে সেই কেছটোৰ ওপৰত এতিয়া জানকাৰী হ'ব, জানকাৰী নে এইটো কি কয়, একজেক্ট ৱৰ্ডটো কি হ'ব, দে উইল লুক আফটাৰ ইট, USA, চ' সেইটোৱে। NIA মই ভাবিছিলোঁ ইম্পৰ্টেণ্ট, কিন্তু যোনটো আমাৰ ইণ্ডিয়ান, অভিয়াছলি আপোনালোকে গম পাইছে খালিস্তানৰ ইছ্যুটো যোনটো হৈছিলে লণ্ডনত, সেইটো কাৰণে এতিয়া নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চি টীম গৈছে আমাৰ লণ্ডনত চাবলৈ কি হৈছিলে কি নাই, সেইটোৱে কথা। 1.5 ডিগ্ৰী চেলচিয়াছ টেম্পাৰেচাৰ বাঢ়িব ইন নেক্সট 5 years, এইটো মই কোৱা কথা নহয়, ৱৰ্ল্ড মেটেৰলজিকেল অৰ্গেনাইজেশ্যনে কৈছে যে গ্ল'বেল টেম্পাৰেচাৰ বাঢ়িব 1.5, 1.5 ডিগ্ৰী চেলচিয়াছ ইজ মানে বহুত বেছি, টু মাছ, বহুত বেছি এইটো 1.5 ডিগ্ৰী, মানে আমি জীয়াব নোৱাৰা টাইপ হৈ যাব, কিন্তু বহুত গৰম হ'ব, কাৰ্বন ডাই অক্সাইড আৰু মিথেনৰ কনচেনট্ৰেশ্যনৰ কাৰণে। ইয়াত CFCও আছে, বহুত আছে, চ' এনভাইৰমেণ্টখন বহুত ষ্ট্ৰং লাগিব দেই, এনভাইৰমেণ্টৰ এইটো GS 3, এনভাইৰমেণ্ট আজিৰ দিনত বহুত ইম্পৰ্টেঞ্চ আছে, প্ৰিলিমছতো বহুত কুৱেশ্যনছ আহিব, মেইনছতো আহি থাকিব, এইটো মানে ট্ৰেণ্ডিং হয়, ট্ৰেণ্ডিং বোলে নহয়, এতিয়া দেশত যি হৈ আছে সেইবিলাকেতো সুধিব ন চিভিল ছাৰ্ভিচত, থৰি না মানে খেলি মেলি কুৱেশ্যন সুধিব, এইটো ইম্পৰ্টেণ্ট হয়, কিন্তু চাওক ন 1 year oldক ৰেপ কৰিছে, মানে নিউজটো চাই লিখি দিব বাধ্য ওলাব, গড ছেভ দিছ প্লেনেট, কি মানে লাইফ চেণ্টেঞ্চ দিলে বাৰু, 25 year, মানে কি নিউজ দি দিয়ে ন, খঙো উঠে পঢ়িব। As Arabian Sea heats up, why new fish species are appearing in it? নতুন স্পেচিছ পাইছে, এৰবিয়ান চিখন যে আছে আমাৰ,
আৰাবিয়ান পেনিনচুলাৰ আৰু আমাৰ ইণ্ডিয়ান অ'চেনৰ আপোনাৰ যে সেইখনতে যে আছে এয়াৰবেন সেইখন মুম্বাইৰ ওচৰত কিনো বলকি আছে চ' তাত আপোনালোকৰ নতুন স্পেচিছ পাইছে সেইটোৱে আৰু চাওঁ হা এই মানুহজনৰ নাম আহিব পাৰে কিন্তু পাৰ্চন এণ্ড নিউজ বহুত ইম্পৰ্টেণ্ট ৰবাৰ্ট ই লুকাছ ই পাই ন ইকনমিক্স মনত ৰাখিব ৰবাৰ্ট ই লুকাছ ন ইকনমিক্স মনত ৰাখিবা ইকনমিক্স যেতিয়া মনত ৰাখিবা মেক্ৰ' ইকনমিক্স মনত ৰাখিবা মানুহজন মেক্ৰ' ইকনমিক্স মনত ৰাখিব আৰু নবেল পিচ প্ৰাইজ পাইছে ঠিক আছে দিজ আৰ দি কি ৱৰ্ডছ টু ৰিমেম্বাৰ ৰবাৰ্ট ই লুকাছ অ'কে ই ইজ দ্য কি ৱৰ্ড ই ইজ দ্য কি লেটাৰ হয় তাৰপৰা ইকনমিক্স হৈ গ'ল নবেল পিচ প্ৰাইজ হৈ গ'ল আৰু মেক্ৰ' ইকনমিক্স আহি গ'ল অ'কে ৰবাৰ্ট ই লুকাছ অ'কে the DOTQ Department of Technology AI based facial recognition how it works Department of Telecommunication I'm sorry Department of Telecommunication AI based facial recognition tool how it works so ইমান চাই থাকিব নালাগে এইখিনিতে গোটেই এনচাৰখিনি আছে আৰু ইয়াতো আছে দ্য ডিঅ'টি মেণ্ডেটছ এ পাৰ্চন দ্য টেক নাইন কি কৈছে এতিয়া এজন মানুহৰ অকল এজন মানুহৰ নামত অকল 9খন চিম হ'ব পাৰিব ঠিক আছে এইটো বহুত ফ্ৰড হৈ আছে মানে ৰিচেণ্টলি আৰু যদি 9খনতকৈ বেছি হয় তেন্তে বহুত মানে তেন্তে এইটো এগেইনষ্ট দি ল' হ'ব মানে আৰু কৈছে once the has determined that a set of numbers have been obtained by people through fraudulent means it shares list of those connections with telecom operators to block so ব্লক কৰি দিব আপোনালোকৰ একো লিগেল একশ্যনটো একো নাই কিন্তু ব্লক হৈ যাব সেইটোৱে বেছি হৈ গ'লে ইয়াত আছে দেই ইয়াত আছে গোটেইখিনি মই যোনখিনি ক'লোঁ এটাতো 9টা আৰু এটা আছে যে আৰু এটা আছে ৱেইট এইটো চাই ল'ব ইয়াত আৰু এটা আছিলে দুটা আছিলে অ'কে চেণ্টাৰ এপ্ৰুভ ৰিভাইজ প্ৰডাকশ্যন লিংক ইনচেণ্টিভ এইটো মই যোৱাকালি বুজাই দিছোঁ তেতিয়া স্কিম উইথ 17,000 crore আউটলে আমাৰ ইণ্ডিয়াই কি হ'ব আমাৰ ইণ্ডিয়াত যেতিয়া মেনুফেকচাৰ কৰে তেখেতলোকক মানে পইচা দিব ঠিক আছে ইনচেণ্টিভ দিব চ' সেই স্কিমটো এতিয়া 17,000 crore আউটলেটলৈ গৈছে মানে এপ্ৰুভ কৰিলে আৰু যে অ'কে উই হেভ দিছ বাজেট অফ 17,000 crore and we will give to the industries who will manufacture in our country চ' ইয়াত টোটেল ইমান হয় তেনেকুৱাকৈ মানে চেণ্টাৰে কৈছে ইন শ্বৰ্ট আৰু আমাৰ ইণ্ডিয়া ৰানিং ফাৰ্ষ্ট সেইটোৱে আমাৰ ইণ্ডিয়া ষ্টেটমেণ্ট এটা দিছে আমাৰ মিনিষ্টাৰ অফ ইলেক্ট্ৰনিক্স IT ৰাজীৱ চন্দ্ৰশেখৰে দিছিলে এইটো এনে কওকচোন টেলিকমিউনিকেশ্যনৰ আমাৰ মিনিষ্টাৰখন মিনিষ্ট্ৰী অফ টেলিকমিউনিকেশ্যন আমাৰ মিনিষ্টাৰজন কোন হয় DOP ইম্পৰ্টেণ্ট হয় দেই চাই ল'ব এইটো সৰু সুৰা এক্সামৰ আহিব ডাঙৰ এক্সামৰ নাহিব তাৰপিছত টেছলা আহি গ'ল আমাৰ ইণ্ডিয়ান মেনুফেকচাৰিং কৰিবলৈ গভৰ্ণমেণ্টে এতিয়া দিব ছাবচিডি বহুত চিঞৰি আছিলোঁ টেছলা যে মই নাযাওঁ ইণ্ডিয়া এতিয়া টেক্স চাইছোঁ এতিয়া আহি গ'ল তাৰপিছত ইফ ইউৰ নেটৱৰ্ক ইজ ইমান আমাৰতো এনেও নহয় আমি 1% ৰয়েলটি ইছ্যুটো নপৰোঁ এনেকুৱাকৈ মনত ৰাখোঁ 1.44 crore নহয় আমাৰ নেটটো মিডিল ক্লাছত পৰোঁ যেন তেন 4 lakhs এটা আহিব চাগে sizable risks that inflation will remain high IMF গোপীনাথ কোন IMF for first deputy managing director গীতা গোপীনাথ আমাৰ ইণ্ডিয়ান হয় দেই মনত ৰাখিব নামতে গীতা আছে আৰু গোপীনাথো আছে চ' IMFত তেখেত কোন হয় ডেপুটি মেনেজাৰ হয় ডেপুটি ডাইৰেক্টৰ হয় তাৰপিছত আজি ৱৰ্ল্ড পেজটো লাষ্টত দিছে সাধাৰণতে এনেকুৱা নকৰে সিহঁতে স্পৰ্টছৰ আগত দিয়ে মানে 18 পেপাৰখনত ইয়াত দিছে এইটো WMO কি হয় হোৱাট ইজ WMO ৱৰ্ল্ড মেট্ৰলজিকেল
না না ৱৰ্ল্ড মেট্ৰলজিকেল নহয় মই নিজে পাই গ'লো য়েছ ৱৰ্ল্ড মেট্ৰলজিকেল অৰ্গেনাইজেশ্যন হৈ যায় কেতিয়াবা ৱৰ্ল্ড মেট্ৰলজিকেল অৰ্গেনাইজেশ্যন ঠিক আছে চ' ইয়াত কৈছে যে ন' এভিডেন্স ৱাৰ্মাৰ ক্লাইমেট ছাপ্ৰেছ ট্ৰান্সমিশ্যন অফ ক'ভিড ভাইৰাছ কৈছে যে ৱাৰ্মাৰ ক্লাইমেট হ'লে যে ক'ভিডৰ ট্ৰান্সমিশ্যনটো হয় এইটো আমাৰ একো মানে প্ৰুফ নাই পোৱা কিন্তু য়েছ কোল্ড এণ্ড ড্ৰাই ট্ৰান্সমিশ্যন অফ ক'ভিড ইট গেটছ এক্সপাণ্ডেড বিকজ ইনফ্লুৱেঞ্জা হয় মানুহ চৰ্দি হয় চ' দি চিমটমছ ডেট ইনফ্লুৱেঞ্জা হেভ ইনফ্লুৱেঞ্জা যোনবোৰ চৰ্দি লাগিলে যোনখিনি চিমটমছ হয় সেইখিনিয়ে এজ চেম উইথ ক'ভিড হয়নে নহয় চ' সেইটোৱে কৈছে ঠাণ্ডাত আৰু ড্ৰাই ছিজনত দ্য পচিবিলিটি অফ ক'ভিড ইজ মাছ হায়াৰ ইয়াত এইখিনি কথা কৈ আছে কোনে কৈছে এইটো আমি নাই কোৱা ৱৰ্ল্ড মেট্ৰলজিকেল অৰ্গেনাইজেশ্যনে কৈছে ষ্টেটমেণ্টটো আহিব লৈছে WHO পৰা বাট ষ্টিল WMৰ পৰা আহিছে একো প্ৰব্লেম নাই হৈ গ'ল এইখিনি আছিলে 18 মেইন নিউজ যদি আপোনালোকৰ ভিডিঅ'টো হেল্পফুল হ'ল লাইক এটা কৰি দিব থেংক ইউ